নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ জৰিয়তে আমি দৰ্শকসকলক ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানত আজি মোৰ সহযোগী ৰূপে আছে ময়ূৰী চৌধুৰী ধন্যবাদ জনাইছোঁ অতনু ভূঞা এই মুহূৰ্তত দিনলিপিৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ দিনলিপি অনুষ্ঠানৰ মূলত আমি তিনিটা বিষয়ক হেডলাইন হিচাপে গণ্য কৰি বিষয়বস্তুৰ ওপৰত আলোচনা কৰোঁ আজি প্ৰথম বিষয়বস্তুটো যিটো ওপৰত আলোচনা কৰিম যে বৰাকত বিধায়কৰ গুণ্ডামী বৰাকত নিজামুদ্দিন ৰহমান এ আই ডি এফৰ বিধায়ক তেওঁ আৰক্ষী থানাৰ ভিতৰতে বিজেপিৰ এগৰাকী সদস্যক মাৰপিট কৰাৰ অভিযোগত আজি সোধপোছৰ অন্তত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে দ্বিতীয়তে এই নিৰ্বাচনী আয়োগৰ খচৰাক লৈ সকলো শ্ৰেণীৰ লোকে প্ৰতিবাদ কৰিছে বুলি কংগ্ৰেছে অভিযোগ উত্থাপন কৰাৰ সময়তেই আজি বকুত দেখা গ'ল ৰাজপথলৈ ওলাই আহিলে ৰাভা জনগোষ্ঠীৰ লোকসকল আৰু তেওঁলোকে নিৰ্বাচনী আয়োগৰ এই খচৰাক স্বাগতম জনাই কৈছে এই খচৰাই খিলঞ্জীয়ক সুৰক্ষা দিব খিলঞ্জীয়ৰ দপদপনি বৃদ্ধি কৰিব তৃতীয়তে প্ৰধানমন্ত্ৰী মোদীয়ে ইতিমধ্যে ইউ চি চিৰ কথা ঘোষণা কৰিছিল গতিকে এনেধৰণৰ প্ৰশ্ন হৈছে যে সংসদৰ অধিৱেশনৰ সময়তেই এইবাৰ দেশত এক দেশ এক আইন প্ৰণয়ন হ'ব নেকি এই তিনিটা বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে কথা পাতিম কিন্তু দৰ্শকক জনাওঁ যে আমাৰ দিনলিপি অনুষ্ঠানত কভাৰ ষ্টৰী নামৰ এক বিশেষ বিষয়বস্তু থাকে আজিও থাকিব কভাৰ ষ্টৰী সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত হোৱাৰ পাছত সমগ্ৰ ৰাজ্যত এটাই প্ৰশ্ন উত্থাপিত হৈছে প্ৰশ্নটো হ'ল জালুকবাৰী সমষ্টিৰ তিনিটা ভাগত ভাগ হোৱাৰ পাছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব হিমন্ত বিশ্ব শৰ্মাই পুনৰ জালুকবাৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবনে এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতং বিশ্লেষণ আগবঢ়াব এডিটৰ ইন চিফ অতনু ভূঞাই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ বৰাকৰ এজন বিধায়কক লৈ নিজামুদ্দিন লস্কৰ তেওঁ এ আই ডি এফৰ বিধায়ক সেই বিধায়কজনক আজি আৰক্ষীয়ে কৰায়ত্ত কৰিছে বিধায়কজন এইদৰে আৰক্ষী থানালৈ আজি মাতি পঠোৱা হয় আৰক্ষীয়ে বিধায়কজনক লৈ আহে ভিতৰত আৰক্ষীয়ে দীঘলীয়া সময় ধৰি সোধা পোছা কৰে বিধায়কৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছিল কালি দিনটোত কংগ্ৰেছ আৰু এ আই ডি এফে পৃথক পৃথকভাৱে খচৰাৰ বিৰুদ্ধে বৰাক বন্ধৰ আহ্বান জনাইছিল বৰাক বন্ধৰ সময়ছোৱাত বিধায়কে এই যে গাড়ীখন দেখিছে এজন বিজেপি কৰ্মীৰ গাড়ী এই গাড়ীখন বিধায়কৰ নেতৃত্বত গুণ্ডা বাহিনীয়ে ভেটা দি ৰাখিছিল কিন্তু সেই বিজেপি কৰ্মীজনে ঘটনাস্থলীৰ পৰা পলায়ন কৰি আহিবলৈ সক্ষম হয় ঘটনাস্থলীৰ পৰা পলায়ন কৰি আহি গাড়ীখন আহি আৰক্ষী থানাত উপস্থিত হয় আৰক্ষী থানাত উপস্থিত হোৱাৰ লগে লগে নিজামুদ্দিন চৌধুৰীৰ নেতৃত্বত এ আই ডি এফৰ দল এটা আহে আহি পেলাই বিজেপি কৰ্মীজনীক মাৰপিট কৰে আৰু গাড়ীখন সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ কৰি দিয়ে ইয়াৰ পিছত এই বিজেপি কৰ্মীজনে আৰক্ষী থানাত এখন গোচৰ ৰুজু কৰে আৰু সেই গোচৰৰ ভিত্তিত এ আই ডি এফৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক গ্ৰেপ্তাৰ কৰা হৈছে এই সমগ্ৰ ঘটনা সংক্ৰান্তত যিজন বিজেপি কৰ্মীক মাৰপিট কৰিছিল তেওঁৰ ভাষ্য আমি প্ৰথমে শুনি লওঁ আহক এখন স্কৰপিঅ' গাড়ী এইচ আৰ 63 কিমান নম্বৰ আৰু নম্বৰটো সেইপিনে সেইপিন নাই খালি এইটো আছে নিজামে গুণ্ডা বাহিনী 4-5টা গুলজাৰ নামে এটা চিণ্ডিকেটৰ ল'ৰা আছে এই কেইদিন আগত যে জেলৰ পৰা ওলাইছে সেই ল'ৰাটোৱে মোক আক্ৰমণ কৰিব বিচাৰিছে তেতিয়া মই গাড়ীখন চলাই অলপ স্পীডত গৈছোঁ তেতিয়া যি পাইছোঁ এই যে আমাৰ বাইপাছ নতুনকৈ হৈছে সেইটোত MLA এই যে সৰু এটা ৰাস্তা আছে কলিটোত যাব সেইটো সি নিজে ব্লক কৰি ৰাখিছে তিনিখন গাড়ী লৈ কৈছে নামি যা নহ'লে তোক প্ৰাণে মাৰি দিম আজি তাৰ গুণ্ডা বাহিনীক কৈছে তাক মানে এটা কাম কৰক গাড়ীৰ পৰা নমাই জ্বলাই দিয়ে গাড়ীৰ ভিতৰত জুই লগাই গুণ্ডা বাহিনীক কৈছে মই জেল কাটিলে কাটিম এইটো কৈছোঁ মই ক'লোঁ মোক মা পৰিবা বহুত বৰিত ধৰিছোঁ তেতিয়া এৰি দিছে কিন্তু এটা চান্স পালোঁ মই ইয়াৰ ভিতৰত এৰা নাই কিন্তু মই স্পীডত গাড়ী লৈ কাটাকাল থানাত সোমাই গৈছোঁ আউটপোষ্টত সোমানি পিছতে MLAৰ গাড়ী লাল যিখন গাড়ী আছে নাই কিবা নাম্বাৰ আছে 786 লাষ্টত এই গাড়ীৰ কাৰণে মোক কেদি কেদি MLA নামি একদম মানে ভিতৰত থানাত সোমাই মোকে ধৰি দিছে পুলিচ দুজন চেণ্ট্ৰি আছিল চেণ্ট্ৰিয়ে কৈছে ছাৰ ইয়াক নামাৰিব থানাৰ ভিতৰত আইন অমান্য নকৰিব কৈছে মই MLA হয় এনেকৈ মোক বহুত মাৰিছে মৰাৰ পিছত গুণ্ডা বাহিনী মাতি আনি এই চাওক মোৰ মানে চাকু না কিবা এটা চোকা বস্তু দি মোক মাৰিছে মাৰি সি কৈছে মোৰ গাড়ীখন জ্বলাই দিব তেতিয়া ইহঁতে মোৰ গাড়ীখন ভাঙি চুৰমাৰ কৰি পেলাই দিছে সেইটোৱেই আৰু মোৰ কিন্তু এইজন MLAৰ যিবিলাক গুণ্ডা বাহিনী আছে আপোনালোকে খবৰ ল'ব এইবিলাক চব মাষ্টাৰ মাইণ্ড ডকাইত চিণ্ডিকেট কালিগড়া কালাই চব ফালে কেচ আছে সেই বেয়া মানুহবিলাক লৈ কিন্তু এটা দুটা নহয় 20টামান হ'ব 6খন স্কৰপিঅ' এইটো কিন্তু প্লেনিং বিধায়ক নিজামুদ্দিন লস্কৰ কিয় গ্ৰেপ্তাৰ কৰা হ'ল সেই বিষয়ে কাছাৰৰ আৰক্ষী অধীক্ষক লীনা দোলে সাংবাদিকৰ আগত অৱগত কৰে এইদৰে বজাত কাটাখাল আউটপোষ্ট যোনটো 5 গ্ৰাম থানাৰ আণ্ডাৰত আছে তাতে এটা ঘটনা হৈছিলে
আমাৰ মাননীয় বিধায়ক নিজামুদ্দিন চৌধুৰী তেখেত মাননীয় বিধায়ক আলগাপুৰৰ তেখেতে থানাত সোমাই আহি চিভিলিয়ান এজনক এজনক আসল্ট কৰে আৰু তাতে থকা আই চি আৰু পুলিচ পাৰ্সনেল তেখেতক মানা কৰাৰ মানে মানা কৰাৰ পাছতো তেখেতে আগবাঢ়ি আহি ট্ৰেছপাচ কৰে আউটপোষ্টত আৰু তেখেতক মারপিট করে আর সেইটো আর তার উপরেও এই যুঁজন সিভিলিয়ান তেখেতর গাড়ি আউটপোস্টর আগফালে পার্ক করা আছিল সেই গাড়িখনো ভ্যান্ডেলাইজ করা হয়েছে। সো আমি রিপোর্ট পোৱা মতে মাননীয় বিধায়কর লগত আর 20 জন মানুষ আছিল তেখেতলোকে আটাইকিলে আটাইকিজনে মিলি পেনে এই মান সিভিলিয়ানজনক অ্যাটাক করেছে আর যেহেতু আরক্ষীর ডিউটি করাত বাধা প্রদান করেছে আর অ্যাসল্ট করেছে থানার ভিতরতে আমি একটা এফআইআর রুজু করবলে আমি বাধ্য হলো আর এই কেস রুজু হওয়ার পাছতে এইখিনি সময়তে গ্রেপ্তার হওয়া নিজামুদ্দিন লস্করে আরক্ষী থানাত অভিযোগ করে সিন্ডিকেটর বিরুদ্ধে মাত মাতি থাকার বাবে তেওঁক গ্রেপ্তার করা হয়েছে। তেওঁ কোনো গুন্ডাগিরি করা নাই বলে অভিযোগ তেওঁ বক্তব্য রাখবলৈ চেষ্টা চলায়। আমি অসমৰ মাননীয় মুখ্যমন্ত্রী স্যার আপনার মানে অনুরোধ করেছো যে আমি একো করা নাই মক মিসগাইড করেছে এনে একমাত্র ডিউটি সুপারির কারণে এক দিনত হাইলাকান্দি কিমান গাড়ি সুপারি যায় এই সুপারির কারণে লুড়াবিলাকে লুড়াবিলাকে জগড়া করেছে থানাত আর মানে আসিল ঘরের দেবর টাইম থানাত গেছিল মক এই মানে সুপারির কথাটু অসিক কই দিল আমার পাঁচ গ্রামের থানার অসি মানে ইমান এসপি দিয়ে দিন না থাকে রাতে 20টা 30টা করে ট্রাক পাস করে এলাকা থাকে জুলুম অত্যাচার পুলিশে পাস করে যেনেকা রাষ্ট্রপতি আইলে রোড খালি করে রাতে 12টার পিছত এনেকা রোড খালি করে লই যায় মানে কইছি পুলিশে পাঁচ গ্রামের অসি অসির কথা আসিল মক গেল মানে আমি একো করা নাই চাই আল্লাহর কসম খাইয়া কইছু মক মিসগাইড করেছে মক এনো পাঁচ গ্রামের অসি এলাকা করেছে আমি কোনো মানুষ গালিও দিয়া নাই মারাও মারাও নাই কোনো মানুষ একো করা নাই